হেল্ল' ফ্ৰেণ্ডছ, পোনপ্ৰথমে মই সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি মই এটা টপিকৰ ওপৰত আলোচনা কৰিম বুলি ভাবিছিলোঁ। আপোনালোকে বাৰু আপোনালোকৰ সন্তানটো শিকাইছেনে গুড টাচ আৰু বেড টাচৰ বিষয়ে? ইয়াতে শিশু বুলি বা সন্তান বুলি ক'লে মই ল'ৰা ছোৱালী দুটাকে বুজাইছোঁ। আজিকালি ধৰক সমাজখন কেনেকুৱা হৈছে দেখিছেই, আৰু পেপাৰখন আমি যেতিয়া পঢ়িবলৈ ওলাওঁ বা নিউজ চেনেল এটা খোলোঁ, সদায় বেয়া খবৰবোৰে পাওঁ যে চাইল্ড মলেষ্টেশ্যন, চাইল্ড ৰেপ, এইবোৰ শুনো আমি। ইমান সৰু সৰু ল'ৰা ছোৱালী এনেকুৱা ধৰণৰ ঘটনাবোৰ দেখিলে খুবেই দুখ লাগে, গা নোম শিয়ৰি যায়। আৰু সেইটো কাৰণে অলপমান এৱেৰনেছ আমি মানে পেৰেণ্টছ হিচাপে বা টিচাৰ হিচাপে, এডুকেটৰ হিচাপে আমি সৰুৰ পৰা সিহঁতক শিকাব লাগে যে গুড টাচ কোনটো আৰু বেড টাচ কোনটো, কোনটো টাচত সিহঁতে ভাল ভাল বুলি ধৰিব আৰু কোনটো টাচ সিহঁতে, এইটো যে বেড টাচ সেইটো সিহঁতে তেনেকৈ ভাবিব লাগিব। এতিয়া বলকচোন আমি ভিডিঅ'টোলৈ যাওঁ। কাইণ্ডলি মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব, আৰু যদি পোনপ্ৰথমবাৰৰ কাৰণে ভিডিঅ'টো চাইছে বা মোৰ চেনেলটোলৈ আহিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিব আৰু লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। এতিয়া পলম নকৰি বলক আমি ভিডিঅ'টোলৈ যাওঁ। আমি প্ৰথমতে সিহঁতক বুজাব লাগিব টাচ মানে কি। টাচ মানে চোৱা, যোনটো বস্তু এটা চোৱা বা কাৰোবাক চোৱা, মানুহ এজনক চোৱা, সেইটোকে টাচ বুলি কয়। সিহঁতে বুজি পায়েই। এতিয়া তাৰপিছতে আমি গুড টাচ আৰু বেড টাচলৈ আমি লাহে ধীৰে সিহঁতক বুজাম। সিহঁতক ক'ম যে ইয়াতে কৈছে, উই হেভ পাৰ্টছ অফ আৱাৰ বডি উইচ আৰ গুড টু টাচ, চাম পাৰ্টছ আৰ অ'কে টু টাচ এণ্ড আদাৰ্ছ আৰ বেড টু টাচ। কিছুমান আমাৰ বডিত পাৰ্ট আছে যোনবোৰ আমি সেইবোৰ চুলে সেইটো বেয়া টাচ বুলি নকয়, আৰু কিছুমান পাৰ্ট আছে যোনটো চুব পাৰে সেইটো অ'কে টাচ, আৰু আদাৰ্ছ আৰ বেড টু টাচ। আৰু কিছুমান টাচ আছে, কিছুমান জেগা আছে, কিছুমান বডি পাৰ্টছ আছে যোনবোৰ কোনোবাই চুলে আমি সেইটো বেড টাচ বুলি ধৰিব লাগিব। আমি সিহঁতক ক'ম যে গুড টাচ মানে কি। গুড টাচ কেন বি এ হাগ অৰ কিছ ফ্ৰম ইয়ৰ পেৰেণ্টছ অৰ গ্ৰেণ্ড পেৰেণ্টছ। তাৰমানে আমি ক'ম যে তোমালোকক যদি তোমাৰ মা দেউতাই মৰম কৰি থাপতি ধৰে বা চুমা খায়, বা তোমাৰ আইতা ককাই চুমা খায়, সেইটো কিন্তু গুড টাচ, সেইটো মৰমতে কৰে, সেইটো বেড টাচ নহয়। তোমাৰ মা দেউতাই তোমাক চুমা খাব পাৰে বা হাপতি ধৰিব পাৰে, বা তোমাৰ আইতা ককাইহে তোমাক হাপতি ধৰিব পাৰে বা চুমা খাব পাৰে, সেইটো গুড টাচত ধৰে। টাচটো সদায় ছেফ টাচ, ইয়াৰ পৰা একো আমাৰ অপকাৰ নহয়। আমি সেনেকৈ সিহঁতক বুজাব লাগিব গুড টাচ মানে ছেফ টাচ। ৱেন মামি গিভছ ইউ এ হাগ অৰ কিছেছ এণ্ড কিছেছ ইউ, তোমাক যেতিয়া মই ক'লোৱে যেতিয়া মাহঁতে তোমাক মৰম কৰি বা চুমা খাব, সেইটো গুড টাচ। আৰু গুড টাচ আৰু এটা আছে, যদি ৱেন ডেডি গিভছ ইউ এ গুড নাইট হাগ বিফৰ ইউ গ' টু বেড, তেতিয়া তুমি শুব ওলোৱা তোমাৰ দেউতাই যদি তোমাক চুমা খায় বা হাপতি ধৰি পেলাই এনেকৈ এই ফটোখনত দেখুৱাৰ দৰে সিহঁতক বুজাই দিব এনেকৈ চুমা খাই মৰম কৰে, সেইটো গুড টাচ, সেইটো বেয়া টাচ নহয়। আকৌ ক'ব যে তোমালোকৰ যদি টিচাৰে যদি তোমাৰ পিছফালে এনেকৈ থপৰিয়াই দিয়ে, সেইটো বেয়া টাচ নহয়, সেইটো তোমাক এপ্ৰিচিয়েট কৰে, তাৰমানে তুমি কিবা এটা ভাল কৰিছা সেইটো কাৰণে তোমাক ভাল পাইছে, তোমাৰ প্ৰশংসা কৰি পেলাই তোমাৰ পিছফালে থপৰিয়াই দিছে, সেইটো বেড টাচ নহয়। ৱেন ইয়ৰ টিচাৰ পেটছ ইয়ৰ বেক এজ এন এপ্ৰিচিয়েশ্যন, সেইটো গুড টাচ। গুড টাচ আৰু আছে, ইট কেন বি শ্বেকিং হেণ্ডছ অৰ গিভিং এ হাই ফাইভ। শ্বেকিং হেণ্ডছ, হেণ্ড শ্বেক কৰা, হেণ্ড শ্বেক কৰাটো গুড টাচ হয়। গিভিং এ হাই ফাইভ, এনেকৈ যে ফাইভ হাই ফাইভ কৰে দুখন হাতেদি, সেইটো গুড টাচ। সিহঁতক এইখিনি গুড টাচ বুজাই দিলে সিহঁতে ধুনীয়া কৰি বুজি পাব। তাৰমানে আমি ক'ম যে গুড টাচটো এক্সাম্পল দিলোঁ, গুড টাচ মাক দেউতাকে আইতা ককাকে মৰম কৰিব পাৰে, টিচাৰে মৰম কৰি পেলাই পিছফালে থপৰিয়াই দিয়া, পেট অন ইয়ৰ বেক, ইটছ এ গুড টাচ। কিন্তু গুড টাচটো কি হয়, ইট মেক্স ইউ ফিল ৱাৰ্ম, কমফৰ্টেবল এণ্ড ছেফ ইনচাইড, তাৰমানে আমাক ভাল লাগে, মনটো ভাল লাগে, গুড টাচে আমাক সদায় মনটো ভাল লগাই দিয়ে। এনেকৈ ক'ব লাগিব যে গুড টাচে আমাৰ মনটো ভাল লগায়, আমাৰ কমফৰ্টেবল লাগে, আমাৰ ভয় নালাগে, সেইটোৱে গুড টাচ। যোনটো টাচে আমাক আমাৰ মনত ফূৰ্তি আনে, সেইটো আমি ক'ব লাগিব গুড টাচ। যিহেতু সিহঁত বহুত সৰু, সিহঁতক লাহে ধীৰে বুজাব লাগিব কথাখিনি। এতিয়া গুড টাচটো বুজোৱাৰ পিছত আমি আহিম বেড টাচলৈ। এইখিনি এক্সাম্পল দি সিহঁতক বুজালে সিহঁতে বুজিয়ে পাব গুড টাচ। এতিয়া বেড টাচটো হ'ল আনছেফ টাচ, যোনটো টাচে আমাক ভাল নালাগে মনটো। এই বেড টাচ জাষ্ট নট মেক ইউ ফিল গুড, আমাক ভাল মনটো বেয়া কৰে, আমাক আনইজি ফিল কৰে, আমাক মনটো দুখ লগায়। এই ইমোজিক এটাতে গম পায়, এফ্ৰেড কৰে, এংগ্ৰি কৰে, এম্ব্ৰেচ কৰে, দুখ লগায়, মনটো খং উঠে, আমাৰ লাজ লাগে, এইবোৰ টাচ যদি হয়, এনেকুৱা ফিলিং আহিলে, সেইটো তাৰমানে বেড টাচ বুলি ধৰিব লাগিব সিহঁতে, সেনেকৈ বুজাব লাগিব।
অথক এখন কিতাপ ওলাই বা ফটো এখন দেখি দেখাই পেলাই বুজাব যে কিছুমান পাৰ্ট আছে বডিৰ যোনটো মানুহে চুলে আমি ভাল নাপাবা, তোমালোকেও ভাল নাপাবা। সেইটো হয় ফেচ, শ'ল্ডাৰ, টামি, থাইছ, ফিট। এইখিনি কিমান ধুনীয়া কৰি ফটো দি পেলাই বুজাইছে, দেখিছেনে? এইখিনি জেগা আমি চুলে আমি ইমান এটা ভাল নাপাওঁ, মানুহে তোমালোকেও ভাল নোপোৱা, তেনেকৈ বুজাব। আৰু পাৰ্টছ অফ আ বডি উইচ আৰ পেড টু টাচ, প্ৰাইভেট পাৰ্টছখিনি ধুনীয়া কৰি ইয়াতে বুজাইছে। এই ফটোখন দেখিলে সিহঁতে বুজি পাব যে প্ৰাইভেট পাৰ্ট কি হয়, আৰু এইখিনি জেগা কোনোবা মানুহে চুলে আমি এইটো বেড টাচ বুলি ক'ব লাগিব। যেতিয়া সিহঁতে প্ৰাইভেট পাৰ্টছখিনি বুজি পাব, তেতিয়া সিহঁতক ক'ব যে যদি কোনোবাই প্ৰাইভেট পাৰ্টছত প্ৰাইভেট পাৰ্টছ বা তেনেকৈ যদি কোনোবাই চিকুটে বা টাচ কৰে, এইটো বেড টাচ। সিহঁতে ধুনীয়া কৰি এই ফটোখন দেখাই দিব, ফটো এখন দেখাই পেলাই ভাল কৰি বুজাই দিব, তেতিয়া বুজি পাব সিহঁতে। ইট ইজ বেড ইফ দ্য টাচ মেক্স ইউ ফিল স্কেয়াৰ্ড এণ্ড নাৰ্ভাছ, যদি টাচটোৱে তোমাক ভয় খুৱায় বা ভয় নাৰ্ভাছ কৰি দিয়ে, তাৰমানে এইটো বেড টাচ, এইটো গুড ফিলিং অনা নাই, তাৰমানে এইটো বেড টাচ। তাৰপিছত আমি সিহঁতক বুজাম যে ডক্টৰেও তোমালোকৰ প্ৰাইভেট পাৰ্ট চুব পাৰে, কিন্তু চুব কেতিয়া? ইন প্ৰেজেঞ্চ অফ ইয়াৰ পেৰেণ্টছ, তোমালোকৰ মা দেউতা থাকিলেহে তোমাৰ প্ৰাইভেট পাৰ্টছটো ডক্টৰে চুব, নহ'লে ডক্টৰেও তোমালোকৰ প্ৰাইভেট পাৰ্ট চুব নোৱাৰে। সেইখিনি কথাও সিহঁতক বুজাই দিব লাগিব। এতিয়া আমি ৱেজখিনিলৈ আহোঁ। আমি এতিয়া ৱেজ টু এডুকেট ইয়াৰ চাইল্ড, ষ্টাৰ্ট টেলিং চিলড্ৰেন এবাউট দিয়াৰ প্ৰাইভেট পাৰ্টছ। আমি সিহঁতক ক'ব লাগিব সিহঁতৰ প্ৰাইভেট পাৰ্টখিনি যিহেতু সিহঁতে বুজি পালে, শিকিলে, এতিয়া আমি সিহঁতক ক'ব লাগিব যে সিহঁতৰ প্ৰাইভেট পাৰ্টখিনি চুবলৈ কাৰো অধিকাৰ নাই, কাৰো পাৰ্মিশ্যন নাই। সেইটো আমি সিহঁতক ভাল কৰি ক্লিয়াৰলি বুজাই দিব লাগিব যে তোমালোকৰ প্ৰাইভেট পাৰ্টখিনি কাৰো চুবলৈ অধিকাৰ নাই, কাৰো পাৰ্মিশ্যন নাই। ছেকেণ্ডটোত কৈছে গিভ দেম অ'নাৰশ্বিপ অফ দিয়াৰ বডি, সিহঁতক বুজাব লাগিব যে তোমাৰ বডিটো তোমাৰেই হয়, বেলেগৰ নহয়, আৰু তোমাৰ পাৰ্মিশ্যন নোহোৱা কৰি কোনো তোমাৰ বডি চুব নোৱাৰে, অকল তুমিয়াৰে এই বডিটোৰ অ'নাৰ তুমিয়ে হয়, সেইটো কাৰণে তোমাৰ বডিটো পাৰ্মিশ্যন নোহোৱা কৰি কোনো চুব নোৱাৰে। আৰু থাৰ্ডটোত কৈছে ইয়েল এণ্ড টেল, তাৰমানে ছে ন' টু দ্য পাৰ্চন হুইজ ট্ৰাইং টু, সিহঁতক ক'ব লাগিব যে কোনোবাই যদি তোমাক এনেকৈ বেয়া টাচ যেন লাগিছে, তোমাৰ টাচটো তোমাৰ ভাল লগা নাই, তেতিয়া তুমি চিঞৰিব লাগিব আৰু ছে ন', জাষ্ট ছে ন' ন' বুলি ক'ব লাগিব আৰু চিঞৰিব লাগিব। তাৰপিছত আমি কি কি কৰিব লাগিব সিহঁতক বুজাব লাগিব, সিহঁতে কি কৰিব লাগিব, চিঞৰিব, ন' বুলি কৈ চিঞৰিব, তাৰপিছত সিহঁতে দৌৰি পেলাই ছেফ জেগালৈ যাব লাগিব, যোনটো ওচৰত চবতকৈ ছেফ জেগা তালৈকে সিহঁতে দৌৰি যাব লাগিব। আৰু কিবা যদি তেনেকুৱা এটা হয় সিহঁতক কোনোবাই বেড টাচ কৰিছে, সিহঁতে সেই কথাখিনি ইঞ্চিডেণ্টটো পেৰেণ্টছক ক'ব লাগিব, বা যাক তেওঁলোকে ট্ৰাষ্ট কৰে, যাক সিহঁতে বিশ্বাস কৰে সিহঁতক ক'ব লাগিব। আৰু এটা ধুনীয়া কৰি বুজাবলৈ ইউজ দ্য চুইম চুট ৰুল, টেল ডেম ডেট দ্য এৰিয়া কভাৰ্ড বাই দ্য চুইম চুট ইজ দ্য প্ৰাইভেট পাৰ্ট এণ্ড ন' ওৱান চুড চি অৰ টাচ ডেম, সিহঁতক ক'ব লাগিব যে যোনখিনি এৰিয়া চুইম চুট দি কভাৰ হৈ আছে সেইখিনি কোনো চাব নোৱাৰে আৰু টাচো কৰিব নোৱাৰে। সিহঁতক এইটো চুইম চুট ৰুলটো খুব ধুনীয়া কৰি বুজি পাব সিহঁতে, এইটো ৰুল আমি ফ'ল' কৰি সিহঁতক বুজাব পাৰোঁ। কৈছে যে টেক হেল্প অফ বুকছ, আমি সিহঁতক তেনেকুৱা কিতাপ আনি দিব লাগে য'ত এনেকুৱা ধৰণৰ টপিকবোৰ আছে আৰু সিহঁতক পঢ়িব দিব লাগে, সিহঁতক বুজাই দিব লাগে। এই ভিডিঅ'টো মই ভাবোঁ বহুত কামত আহিব সিহঁতক শিকাবলৈ, যে কোনখিনি গুড টাচ কোনখিনি বেড টাচ, এইবোৰ কথা বহুতেই ইম্পৰ্টেণ্ট। আৰু নাম্বাৰ ফাইভত কৈছে হেল্প দ্য চাইল্ড ট্ৰাষ্ট হিজ অৰ হাৰ ফিলিংছ, ডোণ্ট ফ'ৰ্চ ডেম টু হাগ সামৱান ইফ দে ডোণ্ট ৱান্ট, তাৰমানে কি ইহঁতক ফ'ৰ্চ কৰিব নালাগে, কোনোবাই যদি সিহঁতক মৰম কৰিছে, এইটো ভুল বহুত পেৰেণ্টছে কৰে যে শিশুৱেটোৱে যদি ভাল নাপায় তথাপি কওঁ যে তোমাৰ আংকলে মৰম কৰিছে তোমাক মৰম কৰিব দিয়া, কিন্তু সিহঁতে ভাল পোৱা নাই, তেতিয়া সিহঁতক কেতিয়াও আমি ফ'ৰ্চ কৰিব নালাগে, সিহঁতে যিহেতু ভাল পোৱা নাই সেইটো আমি সিহঁতক ফ'ৰ্চ কৰিব নালাগে শিশুটোক। এইটো মই ভাবোঁ বহুত ইম্পৰ্টেণ্ট কথা, যে কোনোবাই নিবিচাৰিলে সিহঁতক জোৰ কৰি মৰম কৰিব নালাগে বা টাচ কৰিব নালাগে বা সাপতি ধৰিব নালাগে, সিহঁতে বিচৰা নাই যেতিয়া নালাগে, জোৰ কৰিব নালাগে। এইখিনিয়ে মই ভাবিছিলোঁ আলোচনা কৰিম বুলি, পেৰেণ্টছে মই বিচাৰোঁ যে চব সকলো পেৰেণ্টছে মই যেনেকৈ মোৰ ছোৱালীজনীক বুজাই দিছোঁ, আপোনালোকেও যাতে আপোনালোকৰ সন্তানটোক বুজাই দিয়ে এইখিনি কথা, কাৰণ কি আজিকালি সমাজখন খুবেই বেয়া হৈছে, কাৰ মনত কেনেকুৱা ভাৱ আছে কেনেকুৱা ইণ্টেনশ্যন আছে ধৰিবলৈ খুবেই টান, সেইবাবে মই এই ভিডিঅ'টো বনাইছিলোঁ। আৰু বহুত বহুত ধন্যবাদ জনালোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে।